অসম আৰক্ষীত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ইতিমধ্যে যি শাৰীৰিক পৰীক্ষা সেই শাৰীৰিক পৰীক্ষাৰ বাবে আৰক্ষী চাউনী শোণিতপুৰ জিলাৰ যি আৰক্ষী চাউনী আছে আৰু তাৰ চৌহদতে এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু আমি পৰীক্ষাৰ্থীসকল আৰু অভিভাৱকসকল সেইধৰণে বাহিৰত অপেক্ষা কৰি আছে আৰু কটকটীয়া নিৰাপত্তাৰ মাজত সম্পূৰ্ণ প্ৰণালীবদ্ধভাৱে এই নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে আৰু আমি সেই দৃশ্য দেখুৱাইছোঁ। মই গ্ৰাম্য প্ৰধান অভিভাৱক অনুৰোধ জনাম, লগতে শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষক আছে, মই তেখেতৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম যে নিযুক্তি প্ৰক্ৰিয়া কি ধৰণে অনুষ্ঠিত কৰা হৈছে আৰু সেই কথা জানিবৰ কাৰণে শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষক আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম। নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ইতিমধ্যে হয় আমাৰ এছ এল পি আৰ বি যিটো অসম আৰক্ষীৰ কাৰণে বিভিন্ন পদৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া আজি 3 তাৰিখৰ পৰা আৰম্ভ হ'ল, 3 অক্টোবৰৰ পৰা, আৰু আমাৰ তেজপুৰ আৰক্ষী চাউনীত ফিল্ডত ৰাতিপুৱা প্ৰায় 6:30 বজাৰ পৰা গোটেই প্ৰক্ৰিয়াটো আমাৰ ফাৰ্ষ্ট ৰাউণ্ড অফ ৰানিংটো আৰম্ভ হ'ল। আজি 600 জনী আজি ফিমেল কেণ্ডিডেটৰ দিন আছিলে আৰু 600 জনী কেণ্ডিডেটৰ শ্লট আজি ফিক্স কৰা আছিলে, তাৰে আমি গম পোৱা মতে 450 মান কেণ্ডিডেট এডমিট কাৰ্ড ডাউনলোড কৰিছে আৰু ইয়াতে উপস্থিত হৈ আছে লাহে লাহে আৰু প্ৰক্ৰিয়াটো চলি আছে। আজি শাৰীৰিক পৰীক্ষা হ'ব, আজি শাৰীৰিক পৰীক্ষা হ'ব, শাৰীৰিক পৰীক্ষাটো শেষ হ'ব, কেইটামান ৰাউণ্ডত হ'ব এইটো ডিপেণ্ড কৰে, আমাৰ প্ৰথম ৰানিং আছে আৰু তাৰপিছত লং জাম্প আছে আৰু যিটো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু মেডিকেল এক্সামিনেশ্যন গোটেইখিনি শেষ হোৱাৰ পিছত যিমানখিনি সময় লাগে তাৰ ভিতৰত শেষ হ'ব। আৰু আগতে দেখা পাইছিলোঁ যিকেইটা পৰীক্ষা অনুষ্ঠিত হৈছে যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা আৰু কঠোৰ নিয়মৰ মাজত কৰা হৈছে, আৰক্ষী নিযুক্তিৰ এই শাৰীৰিক পৰীক্ষাৰ ক্ষেত্ৰতো তেনেকুৱা কঠোৰ নীতি নিয়ম নিৰ্দেশনা দিয়া হৈছে? হয়, আমাৰ যিখিনি আগৰ প্ৰক্ৰিয়াত যিবিলাক নিয়ম আছিল সেই নিয়মসমূহ এতিয়াও বহাল আছে আৰু যাতে কোনো ধৰণৰ পৰীক্ষাত কোনো ধৰণৰ বিচ্যুতি নঘটে তাৰ কাৰণে গোটেইখিনি আমি অভিভাৱকক যাব দিয়া হোৱা নাই, ভিতৰত যাব দিয়া হোৱা আৰু প্ৰাৰ্থীৰ ক্ষেত্ৰতো তেওঁলোকক কিবা প্ৰাৰ্থীৰ ক্ষেত্ৰত তেওঁলোকৰ বহিবলৈ ঠাই দিয়া হৈছে, হোল্ডিং এৰিয়া আছে আৰু ভিতৰত তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনবোৰ যাব দিয়া হৈছে। চি চি কেমেৰাৰ ব্যৱস্থা আছে আছে গোটেইখিনি আছে, আগৰ প্ৰক্ৰিয়াত যিমানখিনি বস্তু আছে গোটেইখিনি আছে। ধন্যবাদ। আৰু এই আছিল আৰক্ষী অধীক্ষক বৰুণ পুৰকাষ্ঠ আৰু তেখেতে ইতিমধ্যে জনাইছে যে নিযুক্তিৰ বাবে যি যি প্ৰক্ৰিয়া সেয়া সম্পূৰ্ণ কঠোৰ নীতি নিয়মেৰে কৰা হৈছে। আপুনি ইণ্টাৰভিউ দিবলৈ আহিছিল? ইণ্টাৰভিউ দিবলৈ এতিয়া এইটো অৰিজিনেল ডকুমেণ্টছ অনা নাইতো, এইটো আনি আছে ভাইটি, সেইকাৰণে সোমোৱা নাই। সেইকাৰণে সোমোৱা নাই। কিমান আশাবাদী, কি ক'ব? বহুত কষ্ট, 1 বছৰ কষ্ট কৰিছোঁ পাছ কৰিম বুলি, 1 বছৰ কষ্ট কৰিছোঁ পাছ কৰিম বুলি। আৰু এই ধৰণৰ ইয়াত যিসকল আপোনালোকে নাই মেৰা আজ ইণ্টাৰভিউ নাই হে, কুছ কাষ্ট কা প্ৰব্লেম হে তো ইছলে আই থি। আৰু এই ধৰণৰ যিসকল আছে আপুনি ইণ্টাৰভিউ দিব? হয় হয়। অনুশীলন কৰি আছিল কিমান দিন? হয়। আৰু এই যিসকল তেওঁলোকে প্ৰাৰ্থী আছিল আপুনি আপোনালোকে দিব নেকি ইণ্টাৰভিউ? দিলে দিলে শেষ হৈ গ'ল। কিমান কি ক'ব? ভালে হৈছে, বেয়া হোৱা নাই বাৰু, 1 মিনিট 30 ছেকেণ্ড লাগিলে। পুলিচত চাকৰি কৰাৰ মন কৰিম, কৰাৰ মন আৰু কৰিমেই কৰিমেই। আজি কি হৈছে? আজি দৌৰ হৈছে, লং জাম্প হৈছে, মানে যোনবোৰ পাইছে আপোনাৰ বেলেগ বেলেগ হৈছে লং জাম্পত আৰু যোনবোৰ আপোনাৰ ৰিজেক্ট হৈছে এইবোৰ মানে ওলাই আহিব। আৰু এই ধৰণৰ যিসকল পৰীক্ষাৰ্থী তেওঁলোকে এই পৰীক্ষাত অৱতীৰ্ণ হোৱা পৰিলক্ষিত হৈছে, শোণিতপুৰ জিলাৰ আৰক্ষী চাউনীটো এই নিযুক্তি প্ৰক্ৰিয়াৰ অনুষ্ঠিত হৈছে, যথেষ্ট আশাবাদী আৰু প্ৰাৰ্থীসকল তেওঁলোকে যথেষ্ট তেওঁলোকে নিজৰ ওপৰত যি আত্মবিশ্বাস আৰু আপুনি দিলে নেকি?
কি কব কাক লিছে আপনি? মোর ভন্টিয়ে হয়েছে, তাই ভিতরতে আছে বারো। ভন্টি পুলিশত পছন্দ করলে যে? হয়, তা মানে সরুর পরে ভাল পায় মানে পুলিশের বিষয়ে। হয়, পুনকুমার ডেকা আপনার ধন্যবাদ জানাইছো।